Hello friends and respected teachers. Ajir alochyo bikoyhomo hoise ajer important topic alochona koribole goyasu. Eto sike prokhosto appot student data kene koi upload koribo. Eto important hoite ohakali bhitorote upload kori hack koribo lagibo. Practically dekha alochona korim. Apnaloge video hack loge sabo. So let's start. Friends, prokhosto appot click koribo. Click korar pisot ene koi eta interface ahibo. Tar pisot my survey ase tate click koribo. Tolot ahibo start new optionot click koribo. তারপিছত এনেকুৱা এটা ইন্টারফেস আহিব এই ইন্টারফেস ষ্টুডেণ্টৰ ডিটেইলছ দিব লাগিব প্ৰথম যেটো কলম আছে তাত ষ্টুডেণ্টৰ নাম লিখিব লাগিব তাৰপিছত ষ্টুডেণ্টৰ জেন্ডাৰ মানে মেল ফিমেল এটা দিব লাগিব তাৰপিছত ডেট অফ বার্থ ষ্টুডেণ্টৰ ডেট অফ বার্থ লাগিব ডেট অফ বার্থটো আপোনালোকে ওপৰত ক্লিক কৰি একেবাৰে বেক ডেট দিব পাৰিব ডেট অফ বার্থ দিয়াৰ পিছত ডেট অফ বার্থটো দিওঁতে অলপমান সময় লাগিব তো ডেট অফ বার্থ দিয়ার পিছত আর অকমান কেটামান ডাটা লাগিব হেতু হইছে স্টুডেন্ট এনরোলমেন্ট নাম্বার যেটু দিয়া আছে হেতু আসলেতে আপনার শিক্ষা সেতু অ্যাপত যেটু স্টুডেন্টৰ যেটু আইডি নাম্বার আছে হেতু ইয়াতে বহাব লাগিব এনরোলমেন্ট নাম্বার বুলি ইয়াতে লিখা আছে স্টুডেন্ট আইডি নাম্বারটো ইয়া দিব লাগিব স্টুডেন্ট আইডি এটু 17 ডিজিটৰ হয় মানে স্কুল ডাইস কোডৰ পিছত আকো আৰু মান পাঁচটা মান ই থাকে নাম্বার থাকে ডিজিট থাকে 17 ডিজিটৰ নাম্বাৰ এটো আপোনালোকে চেক কৰি ল'ব 17 ডিজিটৰ নাম্বাৰটো ইয়াতে ফিল আপ কৰি দিব ভালকৈ ফিল আপ কৰিব যাতে আকৌ দেখিব ভুল যাতে নহয় নেক্সট আছে ক্লাছ কোনটো ক্লাছত পৰে ক্লাছটো দিয়াৰ লগে লগে আপোনাৰ এতিয়া ছেকশ্যনো বিচাৰিব যেনেকৈ এইটো ক্লাছ 9 আছিল ছেকশ্যন দিব বিচাৰিব এ বি চি ডি বহুতকেইটা ছেকশ্যন আছে যিটো ছেকশ্যন এইটো আপোনালোকে দি দিব যদি কোনো ছেকশ্যন ছেকশ্যন নাথাকে তেনেহ'লে এ লিখিব তাৰপিছত ষ্টুডেণ্টজনৰ ফাদাৰ দেউতাকৰ নাম দিব দেউতাকৰ নাম দিয়াৰ পিছত আকৌ মাকৰ নামো দিব লাগিব মাকৰ নাম এনেকুৱা দিব তাৰপিছত এড ষ্টুডেণ্ট য'ত আছে আপোনালোকৰ এই যে তলত দেখি আছে যিটো নীলা ৰঙৰ বুটামটো এড ষ্টুডেণ্ট ইয়াতে ক্লিক কৰি দিব তাৰমানে ষ্টুডেণ্টজনৰ নাম ছেভ হৈ যাব পৰ্টেলত প্ৰশস্ত এপত ছেভ হৈ যাব এড ষ্টুডেণ্ট ক্লিক কৰি আৰু চিয়ৰ দিব এইটো ছাবমিট কৰিব ক্লিক ছেভ হৈ গ'ল ৰেজিষ্টাৰ্ড হৈ গ'ল এতিয়া গ' বেক এটা অপশ্যন আছে গ' বেকত অপশ্যনত ক্লিক কৰিব আৰু এটা কাম আছে এইটো হৈছে ষ্টাৰ্ট ছাৰ্ভে ছাৰ্ভে কৰিব ছাৰ্ভে কৰিব মানে ষ্টুডেণ্টজনৰ কি কি প্ৰব্লেম আছে এই প্ৰব্লেমৰ লিষ্টটো আপোনালোকে লগত লৈ ল'ব মই আপোনালোকৰ ভিডিঅ' ৰেকৰ্ড আলোচনা কৰি আছোঁ মানে এইটো নহ'লে আকৌ আপোনালোকৰ দিগদাৰ হ'ব বহুত প্ৰব্লেম আছে বহুত ধৰণৰ মানে ই আছে ডিজেবল আছে ডিজেবিলিটি আছে তো এই ডিজেবিলিটিবিলাক আপোনালোকে এটা কাগজত আপোনালোকে অফলাইনত লৈ ল'ব যাতে এইটো সুবিধা হয় মানে চারি পাঁচটা মানে প্রবলেমর এটা প্রবলেম নাম যে লোকোমোটর বহুত ধরনের আছে যে এইটু ছোৱালীজনীর লোকোমোটর তো লোকোমোটর বহুত ধরনের আছে বা এই লো ভিজন আছে তো এনেকা তাতে ইয়াতে তলত আছে আপনার তাতে সাবমিট করে দিলে আপনার ক্লিয়ার হয়ে যাব দুটা হয়ে যাব আর নেক্সট যেটা আছে দুটা বুটাম আপনার দেখি আছে গ্রিন হয়েছে নেক্সট আপনার অফিসের পর করব তো এনেক ধরনের আপনাদের স্টুডেন্টবিলাক প্রশস্তপদ ডাউনলোড করব হ্যালো ফ্রেন্ডস এয়া হয়েছে এই লিস্টটু আপোনালোকে চাওক 1.1.1.2 কি কোনটোৰ কি প্ৰব্লেম আছে গোটেইকেইটা এটা পেজতে আছে নহ'লে আপোনাৰ নেটত বহুতকেইটা বাৰে বাৰে চেক কৰিব লাগিব কোনটো প্ৰব্লেম আছে ইয়াতে শ্বৰ্টকাট দিয়া আছে আপুনি এনেকুৱা এটা জেৰাক্স কৰি আপোনাৰ ওচৰতে ৰাখিব যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ বহিব তেতিয়া আপোনাৰ সহজ হ'ব এনেকৈ আপোনাৰ সম্পূৰ্ণ ষ্টুডেণ্টৰ ডাটা আপুনি প্ৰশস্ত এপত আপলোড কৰি দিব পাৰিব এইটো ইজি প্ৰচেছ ইনফৰমেশ্যন আৰু প্ৰিপাৰেশ্যন অফ এক্সাম ভিডিঅ' এই চেনেলত বনাই থাকোঁ বাবে অনুৰোধ থাকিল যে আপোনাৰ ধুনীয়া হাতখনেৰে ছাবস্ক্ৰাইবৰ বুটামটো টিপি দি বেলটো প্ৰেছ কৰি দি মোক আৰু ভিডিঅ'